Yeah, Ladu. Kenapa? Happy birthday. Happy birthday. Dunia lagi. Thank you. Thank you. Aau lagi ya. Boleh kau lagi. Namaskar, namaskar, namaskar. Aku ada nonton vlog lu. Apa nonton kau lu ke? Sakodom zona su. Aru aji hoise. Hiburati. Hiburati, so hiburati, hokol loi ke mau hubesa dona lo. Aru ami bortoman ahi asu mondi, amar ghor sot jitu mondi ase talu ahi asu ami. Aru mulo gor ase, itu babul ase. Itu babul, aru ifale ase masur ase. Ami kita mondi lo ahi asu, aji zih itu hiburati. Aji mana kita udah paling mau hiburati? Abili tinta bazar pura. Tinta bazar pura hobo. Aru kailu loi ke ase, zih itu amar yat kita man mondi lo aji pati se aru kailu pati se. Tapi itu mana aji besi bahal ke hobo aru. So আহিছো সাবলৈ কেনেকুৱা কি হয় সো আপোনালোককো দেখাম কি কি হৈ আছে মন্দিৰৰ ভিতৰত আৰু কিমান মানুহৰ ভিৰ হৈছে সকলোখিনি দেখাম ভিডিঅটো জৰিয়তে সো ভিডিঅটো চাই থাকিব আৰু হাই হেলো নমস্কাৰ বন্ধুসকল ৱেলকাম বেক টু মাই ইউটিউব মাটি দেছিলি মতে ভাল খাই মহাদেৱে দুগু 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 দুবা এ ভাল খাই তুলা সনিতে তু ফুলা আৰু আমি এনেদৰে আহি পাই গ'লোঁ এয়া কুমাৰ বনাৰ যিটো মেইন শিৱ মন্দিৰ তাত চ' এয়া চাওক তাৰ পৰিৱেশটো আৰু শিৱক চিন্তি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বোলো আৰু এয়া মাটি চাকি আমি লৈ লওঁ কেইটকা কি সুধি লওঁ বাইদেউক ৰ'ব এগছ চাকিৰ দাম 15 টকা মূল্য বৃদ্ধিৰ প্ৰভাৱ বাৰুকৈ শিৱৰাত্ৰিৰ চাকিকেইটাতো পৰিল মাটিৰে চিলি মতে ভাল খাই মহাদেৱে দুগু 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 দুবা ত' এয়া আমি চাকি ল'লোঁ আৰু এতিয়া চাকি জ্বলাব লাগে ত' মন্দিৰলৈ যাওঁ চাকিটো জ্বলাই আহোঁ বাবা তুমি ত্ৰিভুৱনৰ ভুলা তুমি ত্ৰিনয়নৰ সংগীত তোমাৰে নন্দী আমি এনেদৰে আহি মন্দিৰ ভাগ পালোঁ মুখ্য মন্দিৰ ভাগত জ্বলাবলৈ দিয়া হোৱা নাই চাকি যিহেতু বাহিৰত এটা ঘৰ আছে তাত জ্বলাবলৈ দিছে চ' ইয়াতে আমি চাকি কেইগ জ্বলাই ল'ব লাগিব বহুতো ভক্তগণ আহিছে আমি দেখিবলৈ পাইছোঁ ইয়াত আৰু চাওক আমি চাকি জ্বলোৱাৰ পৰলৈকে যিহেতু শিৱৰাত্ৰি লগাই নাই 2:45ৰ পৰা লাগিবহে আৰু এইখিনিতে এটা কথা কৈ থওঁ আপোনাৰ যদি মনটো পৰিষ্কাৰ হয় মনটো পবিত্ৰ হয় তেনেহ'লে শুদ্ধ মনেৰে আপুনি যদি ভগৱানক প্ৰাৰ্থনা কৰে ভগৱানক সদায় কাষতে পাব নিজৰ এটা বিশ্বাস আৰু পৰম্পৰাৰ বাবে চাকিটো জ্বলাই দিলোঁ আৰু দিয়ক আজি শিৱৰাত্ৰি বুলি চ' আমাৰ চাকি জ্বলাই হৈ গ'ল এতিয়া বাহিৰলৈ যাম ইয়াত চাকি জ্বলি আছে সকলোখিনি এইটো গুহা সদৃশ এটা ঘৰ অৰ্থাৎ মানে মন্দিৰৰ তলভাগ ইয়াত এয়া কল কাটি আছে প্ৰসাদ মগু ধুই আছে যিহেতু আজি প্ৰসাদ খাব লাগিব সেইবাবে ইয়াৰ ভকতসকলে কাম কৰি আছে এতিয়া আমি সম্পূৰ্ণ মন্দিৰৰ ভিতৰ ভাগলৈ আহিলোঁ মুখ্য মন্দিৰ ভাগ এয়া ইয়াত আছে এয়া শিৱলিংগ ইয়াত সোমাই সেৱাটো কৰি লওঁ যাতে সকলোৰে ভালে কুশলে যাওক আৰু ইউটিউবৰ ক্ষেত্ৰত যাতে মই এদিন সফল হ'ব পাৰোঁ তাৰ বাবে আশীৰ্বাদ ল'ব আমি এতিয়া মন্দিৰৰ পৰা এয়া সেৱা কৰি ওলাই আহিলোঁ আৰু দেখিছে আপোনালোকে মানুহৰ ভিৰ হৈছে তথাপিতো আগতে যিমান মানুহৰ ভিৰ হয় কিন্তু এইবাৰ হোৱা নাই কাৰণ কেলে দুদিনীয়াকৈ যিহেতু পৰিছে শিৱৰাত্ৰি আজি আছে আৰু কাইলৈ মানে 11:15 বজালৈকে আছে শিৱৰাত্ৰি চ' কাইলৈ ৰাতিপুৱা দিনটো যথেষ্ট মানুহৰ ভিৰ হ'ব আশা কৰোঁ ত' আজিও মানুহ ভিৰ হৈছে যথেষ্ট এতিয়া পিছবেলা যিহেতু
আপোনাৰ 2:45 নে কিমানৰ পৰা লাগিব শিৱৰাত্ৰি, সেইবাবে সেইটো সময়ৰ পৰা মানুহ আৰু যথেষ্ট ভিৰ হ'ব। চ' ভাল লাগিব বহুত। আৰু আগলৈ যাম, আৰু কেইটামান বহুত শিৱ মন্দিৰ আছে, আজি পতা নাই, কাইলৈ পাতিছে, কিন্তু আজি ক'ত ক'ত পাতিছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, যাম। যদি পতা নাই নাজানো, আৰু যদি পাতিছে আপোনালোকক দেখাব পাৰিম, তাতো মানুহ কেনেদৰে হৈছে সকলোখিনি দেখাব পাৰিম। চ' ভিডিঅ'টো চাই থাকক আৰু শিৱ বাবাক চিন্তা কৰি কোনোবাই ভাঙৰ লাডু কিবা খাই যদি খাই লওক। বাবু ভাঙৰ লাডু খাবা নে? ভাঙৰ খাব লাগিব, এটা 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 খাবা, এটা খাই কি পাবা? নিচা ধৰিলে বাবুল মেন বা ডিপুত থাকি পিনে নে কি হ'ল, গান গাই ফুৰিছিলে নে কি? মই নহয়, ৰুবুল ৰুবুল ৰুবুলতে ৰাস্তা ধৰি ধৰি তাৰপৰা ভাঙৰ লাডু খাই মানে ক'ব নোৱাৰা হৈছিলে। যোৱাবাৰ মই যিহেতু ডিপুত আছিলোঁ, ইয়াত মানে ঘৰত নাছিলোঁ, এইবাৰ ঘৰত আছোঁ। আৰু আজিলৈকে মই কিন্তু খাই পোৱা নাই দেই ভাঙৰ লাডু। আৰু তো খাওক ভাঙৰ লাডু, কিন্তু য'ত ত'ত মানে আবুল তাবুল বলকি নাথাকে, যাতে খাওক কিবা এটা নিয়ম অনুসৰি, যাতে সকলোখিনি মানুহক দেখাই দিব নালাগে যে আপুনি এইটো ভাঙৰ লাডু খাই এনেধৰণৰ কৰি আছে, ক'ৰবাত মাতলামি কৰিছে, ক'ৰবাত কিবা কৰিছে, এইবিলাক দেখাই নিদিব। খাওক খোৱাটো আৰু প্ৰসাদ বুলি গ্ৰহণ কৰক আজিৰ দিনটোত। চ' আনকালে খাই নাখায় সেইটো নাজানো, কিন্তু আজিৰ দিনটোত প্ৰসাদ বুলি গ্ৰহণ কৰিব পাৰে। শিৱৰাত্ৰি মানে যিহেতু ভাঙৰ লাডু, সেইবাবে বাবুলে এয়া ভাঙৰ লাডু লৈ আছে খাবলৈ। এয়া বাবুল, এয়া মন্দিৰৰ প্ৰসাদ আহি গ'ল, আৰু প্ৰসাদটো খাই লওঁ। চ' আমি মন্দিৰৰ পৰা এয়া ওলাই আহিলোঁ প্ৰসাদ খাই। আৰু এইটো দেখিছে মন্দিৰটো মোৰ পিছফালে আছে, এইটো হৈছে কমাৰমন্ধাৰ আটাইতকৈ যিটো ডাঙৰ শিৱ মন্দিৰ আৰু বিখ্যাত শিৱ মন্দিৰটো আমাৰ কমাৰমন্ধাৰ। আৰু কেইটামান আছে শিৱ মন্দিৰ, আপোনালোকক তালৈ লৈ যাম, সকলোখিনি দেখাম। আমি কমাৰবন্ধা মুখ্য শিৱ মন্দিৰৰ পৰা গুচি আহিলোঁ, সেইটো হৈছে বামুণগাঁও, বামুণগাঁৱৰ শিৱ মন্দিৰ। আৰু আমি এয়া চৌকিয়াটো খাব পৰ হৈ গ'ল যিহেতু, সেইবাবে ইয়াত আজি নুসোমাওঁ আৰু আগলৈ গৈ থাকোঁ। এতিয়া যাম আমি হিমান্তৰ ঘৰলৈ। আপোনালোকে দেখিলে এইটো শিৱ মন্দিৰ, আৰু শিৱৰাত্ৰি পাতি আছে, মানুহে খোৱা হ'ব হৈছে, সেইবাবে সোমাল সোমালোঁ। আৰু এইটো মানুহে মানুহে বা চাবলৈ পোৱা নাই, সেইকাৰণে ইয়াত উঠি আছোঁ। ইয়াত বাবুল পিঠি, বাবুল পিঠি কি দিছে নে গাড়ী কেনে আছিলে সেইটো হেৰিছোঁ, সেইটো সেইটো বাবুল এই ভাঙৰ লাডু, বাবুল ভাঙৰ লাডু খাই পিঠি, সেইকাৰণে তাৰ লগত আমি। এতিয়া আমি পাই গ'লোঁ সীমান্তহঁতৰ ঘৰ শিৱ মন্দিৰ। আৰু এইটো সীমান্ত ওলাই আহি আছে, এইটো চুৰিয়া পিন্ধি আছিলে অথনি, এতিয়া কিন্তু নাই। আৰু এয়া সিহঁতৰ ঘৰত প্ৰসাদ দি দিলে, কল আপেল ডালি, এইটো এই ভাঙৰ লাডু খাই আছে বাবুলে, আহি আছে সেইকাৰণে। এয়া ইয়াত খিচিৰি দি আছে, চ' সকলোৱে খিচিৰি খাই আছে। আৰু আহি গ'ল আমালৈ এয়া খিচিৰি, চ' খিচিৰিটো দবাই লওঁ ৰ'ব। আৰু খিচিৰি খাই উঠি আহি গ'ল চপ, চ' চপ কেইটামান দিয়া খাই লওঁ, চপটো খাই আৰু বাবুললৈ চাওঁ আপোনাৰ কেনেদৰে ভাং খাই হাঁহি আছে চাবলৈ, চব মিচিক মিচিক হাঁহি আছে, জুম কৰি দেখাই আছোঁ ৰ'ব, চাই থাকক তাত, এইটো চাওক ভাং খাই আজি ক'ব নোৱাৰে ল'ৰাই বেটা। পাঁচটামান খালেই, পাঁচটামান খোৱাৰ পিছত হাঁহিয়ে আছে ইয়াত, সেইটো হাঁহি চেনাত ল বহিয়া ইয়াৰ ভাঙৰ লাডু খাই আছে বাবুলে, এইটো হাঁহি চব কেনি শুনি এতিয়ালৈকে 15টা ন, এইকেইটা এইকেইটা আছে আমি এতিয়া নেখাওঁ, এয়া ধুনীয়াকৈ আছে, 10 টকাত 10টা দিছে বাবুলে খাই আছে, এটা বেছি নিছে এতিয়া ইয়াত খালে, সি বাবুলে খালে 5টা আৰু আগত দোকানত খালে 7টা, হাতে পাছে 12টা, সেইকাৰণে ইয়াৰ মিচিকৈ আছে চব আপোনালোকে হেৰি দিছা কি ধুনীয়া গান এটা গোৱা বাবুল, দিয়া গান এটা গোৱা, তাতো চিঞৰি চিঞৰি ৰাস্তাত গান গাই আহিছিলা, বেছিকৈ দি থোৱা আছে ভাংটো বোলে হাঁহিছ, হাঁহিতে ধৰা ধোৱা পৰি যায় এইটো কেনেকৈ খাইছে। চ' আমি তাৰপৰা খাই কৰি ওলাই আহিলোঁ, দেখিলোঁ দেখিলে আপোনালোকে, খিচিৰি খালোঁ, প্ৰসাদ খালোঁ আৰু কিবাকিবি খালোঁ সকলোখিনি। আৰু এতিয়া আমি এই চাৰিটা আছোঁ, সেইটো সীমান্ত আছে, এইফালে মাছুত আছে, মোক বুলিলে সেইটো ভাং চাংকে কম
Thank you.